হ্যালো এভরিওয়ান, মই প্রিয়ঙ্কাই আজি এটা নতুন রেসিপি লৈ আহিছো। আপোনালোকে ভিডিওটো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু ভিডিওটো যদি ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো প্রেস কৰি দিব মোৰ নতুন নতুন ভিডিও পাবলৈ। আজি মই কাবুলি বুটৰ ঘুগুনি এখন বনাম। ইয়াতে মই কাবুলি বুটখিনি এতিয়া সিজাই ল'ম। ইয়াতে মই পানী দি দিছোঁ আৰু নিমখ অকণমান দিম। আৰু মই ইয়াতে লৈছোঁ এখন কাপত জালুক কেইটামান, দালচেনি, ইলাইচি আৰু লং। এইখিনি মই কুকাৰতে দি দিম একেলগে সিজিবলৈ, তেতিয়া কুকাৰত ইয়াৰ গোন্ধটো ৰৈ যাব। এতিয়া মই ইয়াতে দুটা পিঁয়াজ আৰু বিলাহী দুটা লৈ লৈছোঁ। বিলাহীটো মই মিক্সিত পিচি ল'ম। বিলাহীখিনি হৈ গ'ল। এতিয়া একেটা বাতিতে মই আদা নহৰু পিঁয়াজ দি দিম একেলগে। আনফালে মোৰ কাবুলি বুটখিনি সিজি গ'ল। এতিয়া ইয়াৰ এইখিনি পানীখিনি মই গুচাই ল'ম। পানীখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে চব্জিত, মই নিদিওঁ। এতিয়া মই কেৰাহী এটাত তেল দি লৈছিলোঁ। তাত মই পাঁচফোৰণ কেইটামান, তেজপাত এখিলা আৰু শুকান জলকীয়া দুটা দি দিছোঁ। এইখিনি অকণমান ভাজি লৈ মই ইয়াতে মই পিঁয়াজৰ মিশ্ৰণটো দি দিম। এইখিনি অকণমান সময় ভাজি ল'ম। এতিয়া মই ইয়াতে মছলাখিনি দি দিম। এয়া মই হালধি গুড়ি দিলোঁ, জিৰা গুড়ি, ধনিয়া গুড়ি এচামুচ, ইয়াৰ ৰেড চিলি আৰু ইয়াৰ কাশ্মীৰী ৰেড চিলি। আপোনালোকে যদি জ্বলা বেছিকৈ খায় ৰেড চিলি আৰু অকণ দি দিব পাৰে। আৰু ইয়াৰ মই অলপ চলে মছলা দি দিছোঁ। এইখিনি অকণমান সময় মই ভাজি ল'ম। এইখিনি ভজা প্ৰায় হৈ গৈছে। এতিয়া মই ইয়াতে কাবুলি বুটখিনি দি দিব পৰা হৈছোঁ। ইয়াতে এতিয়া কাবুলি বুটখিনি দি দিম। এইখিনি এতিয়া ভালদৰে মই ভাজি ল'ম। মছলাখিনি আপোনালোকে এইটো সময়তো
দি দিব পাৰে মই আগতে দি ললো এতিয়া ইয়াতে মই আলু দুটা কাটি দিছো মই ইয়াতে সলে মশলা আৰু অলপ দি দিলো অলপ বেছি টেস্টি হ'বৰ কাৰণে এইখিনি ভজা হৈ গ'ল এতিয়া মই ইয়াতে পানী দিম পানী আপোনালোকে জোখমতে দিব কিমান লাগে মই ইয়াতে তিনিজন চাৰিজন মানুহে খাব পৰাকৈ দিছো অলপ টাইম ঢাকি মই ৰাখি থলো আৰু এতিয়া মোৰ এইখিনি প্ৰায় হৈয়ে গৈছে শেষত মই ইয়াতে কচুৰি মিঠি অলপমান দি দিছোঁ ধনিয়া পাত থাকিলে ধনিয়া পাত দি দিব মোৰ নাছিল আপোনালোকে এনেদৰে বনাই চাবচোন লুচি ভাত সকলোৰে লগতে ধুনীয়াকৈ খাব পাৰি আৰু টেষ্টিও হয় খাবলৈ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক এটা কৰি দিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ